চৰকাৰী চাকৰিৰ বাবে বয়সৰ উৰ্ধসীমা বৃদ্ধি পাইছে নেকি? চৰকাৰে বৃদ্ধি কৰিছে নেকি চৰকাৰী চাকৰিৰ ক্ষেত্ৰত বয়সৰ উৰ্ধসীমা? যি সময়ত ৰাজ্য চৰকাৰে এক লাখ নিযুক্তিৰ কথা কৈ আহিছে, এক লাখ নিযুক্তি সম্পূৰ্ণ কৰাৰ দিশত অগ্ৰসৰ হৈছে, তেনে সময়তে এতিয়া চাকৰি প্ৰত্যাশীসকলৰ মাজত এই প্ৰশ্নই প্ৰাসংগিক হৈ উঠিছে। আৰু এই প্ৰশ্নই এতিয়া উত্থাপন হৈছে চাকৰি প্ৰত্যাশীসকলৰ মাজত যে চৰকাৰী চাকৰি লাভৰ ক্ষেত্ৰত এতিয়া বয়সৰ উৰ্ধসীমা বৃদ্ধি পাইছে নেকি? শেহতীয়াকৈ চাকৰি নিযুক্তিক লৈ যথেষ্ট বিতৰ্ক অব্যাহত আছে। সত্যেন্দ্ৰ দাস বয়স 51 বছৰ, তেওঁ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত তেওঁ চাকৰি পাইছে, জইন কৰিলে। অজিত দাস 5 নম্বৰ দিলোঁ, বয়স 56 বছৰ, তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত পষ্টিং হৈছে। গতিকে জালুকবাৰী গোটেই অভিযোগ অনুসৰি জালুকবাৰী সমষ্টিৰ অন্তৰ্গত মানে সকলো মণ্ডলত বিজেপি সভাপতি পৰিয়ালৰ লোকে এইবোৰ তেওঁলোকে মাজে মাজে দি আহিছে বা এনেধৰণৰ কাম কাজবোৰত জড়িত হৈ আছে, বিভিন্ন মানুহ জড়িত হৈ আহিছে। বিশেষকৈ অসম জাতীয় পৰিষদে আনিছে কেতবোৰ গুৰুতৰ অভিযোগ, কেতবোৰ বিস্ফোৰক অভিযোগ ৰাজ্য চৰকাৰৰ এই নিযুক্তিৰ বিৰুদ্ধে। মাত্ৰ এটা নাম আনি দিয়ক, মই CBI ইনকোৱাৰী দি দিম। যি 87,000 ল'ৰা যি চাকৰি হৈছে আমাৰ চৰকাৰৰ দিনত, নামখিনি লৈ ল'ব। তাৰ ভিতৰত আপোনালোকে যদি কয় যে এজনো নাপাবলগীয়া ল'ৰা ইয়াত চাকৰি পাইছে, লগে লগে যি ইনকোৱাৰী লাগে আমি দি দিম। 5টা উদাহৰণ দিলোঁ, মুখ্যমন্ত্ৰীয়ে 3টা বিচাৰিছিলে, 5টা দিছোঁ। এবাৰ CBI দিয়ে নে নিদিয়ে আৰু এইসকলৰ চাকৰি বৰ্খাস্ত কৰে নে নকৰে, এইটো আমি সকলোৱে লক্ষ্য ৰখাটো প্ৰয়োজন হ'ব। যি সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদনৰ মজিয়াত, বিধানসভাৰ মজিয়াত সদম্ভ ঘোষণা কৰিছে যে 1 লাখ নিযুক্তিৰ ক্ষেত্ৰত কোনো অযোগ্য প্ৰাৰ্থীয়ে যদি নিযুক্তি লাভ কৰিছে তাৰ তথ্য প্ৰমাণ এটা দিয়ক, CBI তদন্ত ঘোষণা কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল বিধানসভাৰ মজিয়াত। সদ্য সমাপ্ত শৰৎকালীন অধিৱেশনতে এই ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চাকৰি নোপোৱাৰ কেলেংকাৰী পূৰা তদন্ত হ'ব, যদি কোনোবা বিধায়কে চাকৰি পোৱা কেলেংকাৰীৰ কিবা তথ্য দিব পাৰে, তদন্ত দিবৰ কাৰণে আমাৰ কোনো আপত্তি নাই। তাৰপিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ঘোষণাক প্ৰত্যাহ্বান জনাই অসম জাতীয় পৰিষদে সংবাদমেল সম্বোধন কৰি কিছু তথ্য প্ৰকাশ কৰিছিল, কিছু তথ্য উদঙাই দিছিল, কেনেদৰে চৰকাৰী চাকৰি লাভ কৰিছিল, বয়স ঘটিয়াই যোৱা 55 বছৰীয়া লোকেও 56 বছৰীয়া লোকেও চৰকাৰী নিযুক্তি কেনেদৰে লাভ কৰিছিল সেই তথ্য উদঙাই দিছিল সংবাদমেলৰ জৰিয়তে। সত্যেন্দ্ৰ দাস বয়স 51 বছৰ, তেওঁ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত তেওঁ চাকৰি পাইছে, জইন কৰিলে। অজিত দাস 5 নম্বৰ দিলোঁ, বয়স 56 বছৰ, তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত পষ্টিং হৈছে। গতিকে জালুকবাৰী গোটেই অভিযোগ অনুসৰি জালুকবাৰী সমষ্টিৰ অন্তৰ্গত মানে সকলো মণ্ডলত বিজেপি সভাপতি পৰিয়ালৰ লোকে এইবোৰ তেওঁলোকে মাজে মাজে দি আহিছে বা এনেধৰণৰ কাম কাজবোৰত জড়িত হৈ আছে, বিভিন্ন মানুহ জড়িত হৈ আহিছে। গতিকে এইকেইটা হৈ গ'ল 5টা উদাহৰণ দিলোঁ, মুখ্যমন্ত্ৰীয়ে 3টা বিচাৰিছিলে, 5টা দিছোঁ। এবাৰ CBI দিয়ে নে নিদিয়ে আৰু এইসকলৰ চাকৰি বৰ্খাস্ত কৰে নে নকৰে, এইটো আমি সকলোৱে লক্ষ্য ৰখাটো প্ৰয়োজন হ'ব। আৰু এই তথ্যসমূহ প্ৰকাশ হোৱাৰ পিছত এই পৰ্যন্ত চৰকাৰে কোনো স্থিতি স্পষ্ট কৰা নাই, কিন্তু তাৰ মাজতে আৰু কিছু অভিযোগ আহিছে চাকৰি নিযুক্তিৰ ক্ষেত্ৰত, অনিয়মৰ ক্ষেত্ৰত কিছু অভিযোগ আহিছে। চৰকাৰী চাকৰি প্ৰদানৰ ক্ষেত্ৰত বহু বয়সে ভটিয়াই যোৱা প্ৰাৰ্থীক চাকৰি দিয়া তথ্য আৰু পুনৰ প্ৰকাশ পাইছে। এই অভিযোগ আনিছে পুনৰবাৰ অসম জাতীয় পৰিষদে। অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদে আনিছে আন কিছু অভিযোগ। শৰৎকালীন অধিৱেশনত AIDFৰ বিধায়ক আমিনুল ইছলামে উত্থাপন কৰিছিল অভিযোগ যে চাকৰি নিযুক্তিৰ ক্ষেত্ৰত, চৰকাৰী চাকৰি নিযুক্তিৰ ক্ষেত্ৰত অনিয়ম হৈছে। আৰু তেতিয়াই মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল, যদি কোনোবাই ভাবে যে ইয়াৰ ভিতৰত এজন ল'ৰাও নাপাবলগীয়া হৈছে, মাত্ৰ এটা নাম আনি দিয়ক, মই CBI ইনকোৱাৰী দি দিম। যি 87,000 ল'ৰা যি চাকৰি হৈছে আমাৰ চৰকাৰৰ দিনত, নামখিনি লৈ ল'ব। তাৰ ভিতৰত আপোনালোকে যদি কয় যে এজনো নাপাবলগীয়া ল'ৰা ইয়াত চাকৰি পাইছে, লগে লগে যি ইনকোৱাৰী লাগে আমি দি দিম। ইয়াতকৈতো আৰু মই একো ক'ব নোৱাৰোঁ। এজন ল'ৰাও যদি ক'ৰবাত দূৰ দূৰলৈকে বিচাৰি পায়,
লিষ্টখন আপুনি আর টি এম আৰক কালি লিষ্টখন পাই যাব। মই আজি প্ৰশ্ন উঠাইছিলো, মোক লিষ্টখন নিদিলে, আজি মই প্ৰশ্ন উঠাইছিলো, লিষ্টখন নিদিলে। প্লিজ মুখ্যমন্ত্রী ডাঙৰে ৰিপ্লাই দিছে, লিষ্টখন লোৱাটোতো লিষ্টখনটো পেপাৰতে ওলাই গৈছে, লিষ্টখনটো পৰ্টেলতে আছে। আপোনালোকক যি লিষ্ট লাগে লিষ্টখনো মই দি দিম, তাত কি আপত্তি আছে? লিষ্টখনতো কোনো আপত্তি নাই। 87,000 ল'ৰা ছোৱালীৰ নামটো বুকলেট কৰি আমি প্ৰিণ্টিং কৰিয়ে ল'ম 1,00,000 হোৱাৰ দিনাখন, তাৰ কাৰণে আমি ৰখি আছো। গতিকে এজন ল'ৰাও যদি কবাৰ পৰা ধৰি বান্ধি আনি মোৰ ওচৰত লৈ আহিব পাৰে যে এই ল'ৰাজনৰ চাকৰি হ'ব নালাগিছিল, চাকৰি হ'ল, যি তদন্তলৈকে দি দিম। সমস্যাটো ক'ত হৈছে? চাকৰি কেলেংকাৰী পোৱা ধোৱা নাই, নাই নোপোৱাৰহে কেলেংকাৰী হৈ আছে। আৰু তাৰপিছত বিশেষকৈ জালুকবাৰী সমষ্টিৰে 5গৰাকীকৈ এনে ব্যক্তি যাৰ বয়স ইতিমধ্যে ভটিয়াই গৈছে, চৰকাৰী চাকৰিৰ বাবে যি নিৰ্ধাৰিত বয়স সেই বয়স ইতিমধ্যেই অতিক্ৰম কৰি গৈছে। কাৰোবাৰ যদি 50 বছৰ, কাৰোবাৰ 48 বছৰ, কাৰোবাৰ 52, কাৰোবাৰ 55, কাৰোবাৰ 56 বছৰৰ প্ৰাৰ্থীয়েও চাকৰি লাভ কৰাৰ তথ্য দাঙি ধৰিছিল অসম জাতীয় পৰিষদৰ নেতা তথা সভাপতি লুৰিণজ্যোতি গগৈয়ে। আৰু 5গৰাকী এনে জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল যাৰ বয়স ইতিমধ্যে ভটিয়াই গৈছে। সংবাদমেলযোগে এইখিনি তথ্য সদৰি কৰা হৈছিল। বিশেষকৈ 5জন ব্যক্তিয়ে চাকৰি লাভ কৰা তথ্য ৰাজহুৱা কৰাৰ পাছত পুনৰ অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদে জালুকবাৰী সমষ্টিৰ এজন 50 বছৰীয়া লোকে স্বাস্থ্য বিভাগত চাকৰি লাভ কৰা তথ্য দাঙি ধৰিছে। শুৱালকুছিৰ সুকুমাৰ দাস নামৰ এই প্ৰাৰ্থীগৰাকীয়ে স্বাস্থ্য বিভাগত চাকৰি লাভ কৰিছে বিগত 1 জুনত। 1 জুনত তেওঁ নিযুক্তি পত্ৰ লাভ কৰি বৰ্তমান স্বাস্থ্য বিভাগত কাম কৰি থকাৰ তথ্য এই মুহূৰ্তত উল্লেখ কৰিছে, এই তথ্য দাঙি ধৰিছে অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদে। লগতে দুলু আহমেদে এইগৰাকী সুকুমাৰ দাসৰ জন্মৰ তথ্য দাঙি ধৰিছে। 1975 চনৰ 16 জানুৱাৰীত জন্ম লাভ কৰিছে শুৱালকুছিৰ সুকুমাৰ দাসে। গতিকে আশ্চৰ্যজনকভাৱে কেনেদৰে স্বাস্থ্য বিভাগত যোৱা 1 জুনত চাকৰিত যোগদান কৰিলে সেই প্ৰশ্ন উত্থাপন কৰিছে। আৰু ইতিমধ্যে আমি আপোনাক জনাইছিলোঁ যে কি 5গৰাকী ব্যক্তিৰ কথা, যি 5গৰাকী চাকৰি প্ৰাৰ্থীৰ কথা উল্লেখ কৰিছিল অসম জাতীয় পৰিষদে সংবাদমেলযোগে সদৰি কৰিছিল। জালুকবাৰী সমষ্টিৰ 5গৰাকীয়ে প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিছিল। তাৰ ভিতৰত আছিল 48 বছৰ বয়সত জোনালী ভৰালী দাস, তেওঁ লখিমপুৰ মেডিকেল কলেজত চাকৰি পাইছিল। আনহাতে 56 বছৰ বয়সত হৰকান্ত বৈশ্য, 46 বছৰ বয়সত নিৰ্জ্যোতি বৈশ্য, 51 বছৰ বয়সত সত্যেন্দ্ৰ দাস আৰু 56 বছৰ বয়সত অজিত দাসে কেনেদৰে চাকৰি লাভ কৰিলে সেই তথ্য ৰাজহুৱা কৰিবলৈ পুনৰবাৰ দাবী উত্থাপন কৰা হৈছে। আৰু শুনি আচৰিত যেন লাগিলেও শেহতীয়াকৈ নিযুক্তিপ্ৰাপ্ত জালুকবাৰী সমষ্টিৰ প্ৰায় 50জন পুৰুষ মহিলাই 50ৰ পৰা 55 বছৰ বয়সত চাকৰিত যোগদান কৰাৰ অভিযোগো আনিছে অসম জাতীয় পৰিষদে। আৰু কেৱল চলিত নিযুক্তিতে নহয়, আনকি ইয়াৰ পূৰ্বেও প্ৰায় 200গৰাকী লোকে, জালুকবাৰী সমষ্টিৰ 200গৰাকী লোকে নিযুক্তি লাভ কৰা বুলি অভিযোগ উত্থাপন কৰিছে। স্বাস্থ্য বিভাগত প্ৰায় 200 লোকে জালুকবাৰী সমষ্টিৰ পৰা যোগদান কৰা বুলিও অভিযোগ উত্থাপন কৰিছে। আৰু এই সন্দৰ্ভত ইতিমধ্যে এখন তালিকা প্ৰস্তুত কৰি আছে অসম জাতীয় পৰিষদে। অতি শীঘ্ৰেই এই তালিকাখন ৰাজহুৱা কৰিব বুলি উল্লেখ কৰিছে অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদে। কাৰণ এনেকুৱা এখন তালিকা প্ৰস্তুত কৰা হৈছে কেৱল জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থীসকলক লৈ এই তালিকাখন প্ৰস্তুত কৰা হৈছে। এফালে যদি 5গৰাকী প্ৰাৰ্থীৰ তথ্য সদৰি কৰিছে সংবাদমেলৰ জৰিয়তে, 5গৰাকী প্ৰাৰ্থীৰ তথ্য ৰাজহুৱা কৰিছে, আৰু আনফালে শেহতীয়াকৈ দুলু আহমেদে আন এগৰাকী 50 বছৰীয়া কুকুমাৰ দাসৰ তথ্য ৰাজহুৱা কৰিছে। কুকুমাৰ দাসেও স্বাস্থ্য বিভাগত যোগদান কৰিছে। আৰু ঠিক তেনেদৰে স্থলিত নিযুক্তিয়ে নহয়, ইয়াৰ পূৰ্বে প্ৰায় 200 জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থীয়ে স্বাস্থ্য বিভাগত যোগদান কৰাৰ অভিযোগ আনি এই তালিকাখন ইতিমধ্যে প্ৰস্তুত কৰা বুলিও জানিবলৈ দিছে অসম জাতীয় পৰিষদে। লগতে অসম জাতীয় পৰিষদে সকীয়াই দিছে যে যি পৰ্যন্ত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ দৰে CBI তদন্ত ঘোষণা নকৰে, ইমানখিনি তথ্য প্ৰমাণ দিয়াৰ পিছতো তেতিয়াহ'লে এই তালিকা কেৱল ৰাজহুৱা কৰাই নহয়, এজন এজনকৈ প্ৰাৰ্থীৰ গোপন অধ্যায় ফাদিল কৰা হ'ব বুলিও সকীয়নি দিছে অসম জাতীয় পৰিষদে। আৰু মন কৰিবলগীয়া যে যিগৰাকী জোনালী ভৰালী দাস নামৰ মহিলাই লখিমপুৰ মেডিকেল কলেজত চাকৰি লাভ কৰিছিল, পৰৱৰ্তী সময়ত এই মহিলাগৰাকীক শুৱালকুছিৰ মহাত্মা গান্ধী FRUলৈ বদলি কৰি অনা হৈছিল। সেই কথা ইতিমধ্যেই সেই মহিলাগৰাকীৰ স্বামীয়েও স্বীকাৰ কৰা বুলি জানিব পৰা হৈছে। গতিকে তেনেস্থলত কাৰ আশীৰ্বাদ পুষ্ট হৈ কাৰ ঘনিষ্ঠ হোৱাৰ সুবাদত এনেদৰে বয়সে ভাটি দিয়া সময়তো চাকৰি লাভ কৰিলে, চৰকাৰী নিযুক্তি লাভ কৰিলে, এইসমূহ প্ৰশ্ন এই মুহূৰ্তত চাকৰি প্ৰত্যাশী নিবনুৱাসকলৰ মুখে মুখে উচ্চাৰিত হৈছে আজিৰ তাৰিখত। এই বিতৰ্ক এতিয়া এনে পৰ্যায় পাইছেগৈ যে আমি জনাইছোঁ
যে নাম ঠিকনা সহ সকলো ৰাজহুৱা কৰাৰ বাবে এই মুহূৰ্তত সাজু হৈছে এখন তালিকা প্ৰস্তুত কৰি অসম জাতীয় পৰিষদ। মুখ্যমন্ত্ৰীয়ে যেতিয়ালৈকে চি বি আই তদন্ত ঘোষণা নকৰে সেই পৰ্যন্ত এই বিষয়টোৰ ওপৰত মাত মাতি যাব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে অসম জাতীয় পৰিষদে। সমান্তৰালকৈ আন কেইবাটাও দাবী উত্থাপন কৰিছে যিসকলে চাকৰি লাভ কৰা নাছিল বা পৰীক্ষাত অনুত্তীৰ্ণ হৈছিল সেইসকলৰ কিমান নম্বৰ লাভ কৰিছিল পৰীক্ষাত সেই তথ্য ৰাজহুৱা কৰিবলৈ পুনৰবাৰ দাবী জনাইছে। যিসমূহ নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হৈছিল, নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছিল, সেই নিযুক্তি পৰীক্ষাৰ কাট অফ মাৰ্ক কিমান আছিল সেই তথ্য ৰাজহুৱা কৰিবলৈ পুনৰবাৰ দাবী উত্থাপন কৰিছে দলটোৱে। গতিকে স্বাভাৱিকতেই এতিয়া চাকৰি লাভ কৰা প্ৰাৰ্থীসকলৰ নাম ঠিকনা আৰু বয়সৰ তথ্য ৰাজহুৱা কৰিবলৈ এতিয়া দাবী জনাইছে ৰাজ্যৰ বঞ্চিত নিবনুৱাসকলে। গতিকে লক্ষণীয় হ'ব এই অভিযোগ সন্দৰ্ভত চৰকাৰে কেনেকুৱা ধৰণৰ স্থিতি প্ৰকাশ কৰে, কেনেকুৱা ধৰণৰ স্পষ্টীকৰণ আগবঢ়ায়। সঁচাকৈ মুখ্যমন্ত্ৰী ঘোষণা কৰাৰ দৰে এই তথ্যসমূহ লাভ কৰাৰ পিছত চি বি আই তদন্ত ঘোষণা কৰিবনে, তাৰ বাবে নিশ্চয় অপেক্ষা কৰিব লাগিব।